পূৰ্বেও দেখা গৈছিল যে যি এই 47গৰাকী যি নৰপিশাচক যেতিয়া আপোনালোকক দেখিছিলে তেতিয়া আপোনালোকক কিবা হাঁহিছিলে বা তেনেকুৱা ধৰণৰ সামাজিক মাধ্যমত ভিডিঅ' প্ৰচাৰ কৰা প্ৰচাৰ হৈছিলে সেইবিলাকতো প্ৰথমৰ পৰাই তেওঁলোকৰ যিবিলাক অভিব্যক্তি তেওঁলোকে দেখুৱাইছে যেনেধৰণে হাঁহি মাতি কেতিয়াবা সিহঁতৰ বিভিন্ন ধৰণৰ অংগী ভংগী দেখুৱাই সেইবিলাক কথাটো এতিয়াও আছে এতিয়াও আপোনালোকে যদি তাত দেখা পাওঁ আমি আমি যেতিয়া হেৰিত যাওঁ আমি যেতিয়া কোৰ্টত যেতিয়া আমি যাওঁ তেতিয়া তেওঁলোকৰ এই কথাবিলাক আমি দেখা পাওঁ সিহঁতৰ কোনো ধৰণৰ ভয় দেখা নাই কোনো অনুশোচনা নাই কোনো ধৰণৰ সিহঁতৰ মানে অভিব্যক্তি মানে কি দুখ নাই দুখ যন্ত্ৰণা বা আমি দুখ পাইছোঁ এই ঘটনাটো আমি কৰিব নালাগিছিল এনেকুৱা ধৰণৰ কোনো অনুভৱ সিহঁতৰ নাই সিহঁতৰ খালি আহিছে খাইছে বুজিছে সিহঁতে যদি জীৱনভৰো যদি এনেকৈ থাকে আপত্তি নাই এনেকৈয়ে থাকিব এই আৰু কথা গতিকে এই ক্ষেত্ৰত মই দেখিছোঁ যে ন্যায়পালিকাৰ মানে যিটো ধৰণে বিচাৰক মহোদয়ৰ ক্ষমতা এই ক্ষমতাটো ব্যৱহাৰ কৰিব লাগিছিল সেই ক্ষমতা তেখেতে ব্যৱহাৰ কৰা নাই আজি মই দোষাৰোপ কৰিব নাযাওঁ কিন্তু কথা দোষাৰোপ নকৰিলেও কিছুমান কথা আমি অনুভৱ কৰিব পাৰোঁ আমি জানো আমাৰ এই বয়সত আমি বহুত কথা দেখা পাইছোঁ আমি গম পাওঁ যে যদি বিচাৰক মহোদয় যদি অলপ টান খুটিৰ যদি এজন মানে ব্যক্তি এজন হ'লহেঁতেন তেখেতে নিশ্চয় ইমানবোৰ সুবিধা কোনো অধিবক্তাকে নিদিলেহেঁতেন পূৰ্বেও দেখা গৈছিল যে যি এই 47গৰাকী যি নৰপিশাচক যেতিয়া আপোনালোকক দেখিছিলে তেতিয়া আপোনালোকক কিবা হাঁহিছিলে বা তেনেকুৱা ধৰণৰ সামাজিক মাধ্যমত ভিডিঅ' প্ৰচাৰ কৰা প্ৰচাৰ হৈছিলে সেইবিলাকতো প্ৰথমৰ পৰাই তেওঁলোকৰ যিবিলাক অভিব্যক্তি তেওঁলোকে দেখুৱাইছে যেনেধৰণে হাঁহি মাতি কেতিয়াবা সিহঁতৰ বিভিন্ন ধৰণৰ অংগী ভংগী দেখুৱাই সেইবিলাক কথাটো এতিয়াও আছে এতিয়াও আপোনালোকে যদি তাত দেখা পাওঁ আমি আমি যেতিয়া হেৰিত যাওঁ আমি যেতিয়া কোৰ্টত যেতিয়া আমি যাওঁ তেতিয়া তেওঁলোকৰ এই কথাবিলাক আমি দেখা পাওঁ সিহঁতৰ কোনো ধৰণৰ ভয় দেখা নাই কোনো অনুশোচনা নাই কোনো ধৰণৰ সিহঁতৰ মানে অভিব্যক্তি মানে কি দুখ নাই দুখ যন্ত্ৰণা বা আমি দুখ পাইছোঁ এই ঘটনাটো আমি কৰিব নালাগিছিল এনেকুৱা ধৰণৰ কোনো অনুভৱ সিহঁতৰ নাই সিহঁতৰ খালি আহিছে খাইছে বুজিছে সিহঁতে যদি জীৱনভৰো যদি এনেকৈ থাকে আপত্তি নাই এনেকৈয়ে থাকিব এই আৰু কথা গতিকে এই ক্ষেত্ৰত মই দেখিছোঁ যে ন্যায়পালিকাৰ মানে যিটো ধৰণে বিচাৰক মহোদয়ৰ ক্ষমতা এই ক্ষমতাটো ব্যৱহাৰ কৰিব লাগিছিল সেই ক্ষমতা তেখেতে ব্যৱহাৰ কৰা নাই আজি মই দোষাৰোপ কৰিব নাযাওঁ কিন্তু কথা দোষাৰোপ নকৰিলেও কিছুমান কথা আমি অনুভৱ কৰিব পাৰোঁ আমি জানো আমাৰ এই বয়সত আমি বহুত কথা দেখা পাইছোঁ আমি গম পাওঁ যে যদি বিচাৰক মহোদয় যদি অলপ টান খুটিৰ যদি এজন মানে ব্যক্তি এজন হ'লহেঁতেন তেখেতে নিশ্চয় ইমানবোৰ সুবিধা কোনো অধিবক্তাকে নিদিলেহেঁতেন